এয়াৰপৰ্টত আমি যি ইণ্ডিয়ান ডাবল মিউটেন কভিড আহিছে, সেই ডাবল মিউটেন থকা কভিড পেচেণ্ট আমি ধৰাত পেলাইছোঁ। অৰ্থাৎ জিনমিক ছিকুৱেঞ্চত ওলাইছে যে ডিব্ৰুগড়ত ডাবল মিউটেন কভিড ৰোগ আহিছে বা তেনেকুৱা আৰু এই ডাবল মিউটেনটো খুব বেছি সোনকালে স্প্ৰেড হয় আৰু ইয়াৰ ই যথেষ্ট ভয়াৱহ, যাক আমি B.1.617 বুলি কওঁ। সেইকাৰণে মই ৰাইজক কভিডৰ ওপৰত আৰু বেছি সতৰ্ক হৈ থাকিবলৈ অনুৰোধ কৰিছোঁ, কাৰণ ডাবল মিউটেন ইজ ভেৰি ভেৰি ডেঞ্জাৰাছ। মই এটাই কথা কওঁ যে অসমত UK ষ্ট্ৰেইন আহিছিল, এতিয়া ডাবল মিউটেন ষ্ট্ৰেইনো আজি ICMR-এ ধৰাত পেলাইছে। সেইকাৰণে মই ভাবোঁ যে সতৰ্কতা থাকিবই লাগিব, ৰাইজ সতৰ্ক হ'বই লাগিব, তাৰ কোনো বিকল্প এই মুহূৰ্তত আমাৰ সকলো ঠিক আছে। অক্সিজেন ছাপ্লাই ঠিক আছে, ৰেমডিচিভিৰ ঠিক আছে, ICU আমাৰ লগত আছে, কিন্তু পৰিৱেশত কিমান ভয়াৱহ হয় যদি অগণন মানুহ পেচেণ্ট হয় তেতিয়াহ'লেতো নাটনি হ'ব, কিন্তু বৰ্তমানলৈকে আমাৰ কোনো নাটনি নাই। অক্সিজেনৰ পৰা ৰেমডিচিভিৰৰ পৰা ICU বেডলৈকে আজিৰ দিনত আমাৰ কোনো নাটনি নাই। আমি বনাই আছো আজি ধীৰেণপাৰা যিখন আমাৰ হস্পিটেল আছিল তাক আজি আমি ফুল্লি কভিড হস্পিটেললৈকে ৰূপান্তৰ কৰিছোঁ, আৰু সেইধৰণে গুৱাহাটীৰ বিভিন্ন হস্পিটেলসমূহক আমি সৰু সজাইত আজিৰ পৰা কভিড চেণ্টাৰ আৰম্ভ হ'ব। খানাপাৰাত 100-bedded কভিড ICU এটা বনোৱাৰ পৰিকল্পনা হৈ আছে। গতিকে পেচেণ্ট এতিয়ালৈকে আমি ৰিফিউজ কৰিবলগীয়া হোৱা নাই, পেচেণ্ট আমাৰ আমি চিট দি আছোঁ। আৰু মই ভাবোঁ যে বহুত বেছি পেচেণ্ট আহি নগ'লে আমি মেনেজ কৰি থাকিব পাৰিম, কিন্তু যোৱাকালিতো গুৱাহাটীত 150-মান পেচেণ্ট কমিছেও। গতিকে দেখা যাওক কি ধৰণে পৰিৱেশটো আহিছে।